ক'ব লাগিব যে আজি যিহেতু নুমলীগত অব্যাহত আছে হাতী মানুহৰ সংখ্যা প্ৰত্যেক দিনে দিনে বৃদ্ধি পাই আছে আৰু আজি ৰাতিপুৱাৰ দিনটোত আচলতে এটা দহজনীয়া হাতীৰ জাক আহিছিলে পথাৰৰ মাজত ধাননি পথাৰ আচলতে খাই থকা ৰাতিপুৱাৰ সময়ত আমি দেখি পাইছিলোঁ আৰু তাৰ পৰিপ্ৰেক্ষিতত তাৰমানে জাকটো যেতিয়া আমাৰ ফালে গাঁৱৰ ফালে সোমাব ধৰিলে সোমাব ধৰোঁতে এটা ফাল নিজৰ জাকটোৰ পৰা এটা হাতী আচলতে ফালৰি কাটি আহি আমাৰ পাৰ্বতীপুৰ যি গাঁও সেই গাঁৱৰ মাজমজিয়া যি গাঁৱলীয়া ৰাস্তা আৰু গাঁৱৰ চোতালে আচলতে চোতালেদি পাৰ হৈ গৈছে আৰু ৰাইজ আতংকিত হৈ পৰিছে কাৰণ যিহেতু আজি কোনোদিনেই এনেকুৱা ধৰণৰ দৃশ্য আমি দেখি পোৱা নাছিলোঁ কিন্তু আজি ক'বলৈ এক ভয়ংকৰ দৃশ্য আচলতে যি মানুহসকলে চব ঘৰে ঘৰে ৰাতিপুৱা সময় কাম কাজত লাগি আছে আৰু তেনে সময়ত এটা হাতীয়ে যি ঘৰৰ চোতালেদি ঘৰ চৰ ভাঙি পেলাই পাৰ হৈ গৈছে যিহেতু আমাৰ এইখিনিতে ঘৰ এটা দুটা ভঙা দেখা গৈছে গতিকে তাকে চিন্তনীয় এটা বিষয় হৈ পৰিছে এতিয়া বৰ্তমান নুমলীগড় যে হাতী মানুহৰ সংঘাত কেনেকৈ আচলতে ইয়াৰ পৰা পৰিত্ৰাণ পাব পাৰি তাক ইয়াক লৈ এটা চিন্তাৰ বিষয় হৈ পৰিছে।